নমস্কাৰ লৈ আহিছো আন এটা খবৰ। কেইবাখনো ৰাজ্যত বিজেপিৰ নতুন প্ৰভাৰী নিযুক্তি দিয়া হৈছে। বিহাৰৰ বিধানসভা নিৰ্বাচনৰ ফলাফল ঘোষণা কৰাৰ পাছতে বিজেপিয়ে ঘোষণা কৰিছে কেইবাখনো ৰাজ্যৰ প্ৰভাৰী নাম। আৰু বৈজয়ন্তী পাণ্ডাক অসমৰ বিজেপিৰ নতুন প্ৰভাৰী হিচাপে নিযুক্তি দিয়া হৈছে। আৰু দিলীপ শইকীয়ালৈ অৰুণাচল আৰু ঝাৰখণ্ডৰ প্ৰভাৰীৰ দায়িত্ব অৰ্পণ কৰা হৈছে আৰু পশ্চিমবংগৰ প্ৰভাৰী দায়িত্ব অৰ্পণ কৰা হৈছে কৈলাশ বিজয় বৰ্গীয়াক। আৰু ইয়াৰ পূৰ্বেও কৈলাশ বিজয় বৰ্গীয়াক পশ্চিমবংগৰ প্ৰভাৰী হিচাপে নিযুক্তি দিয়া হৈছিল আৰু মণিপুৰৰ প্ৰভাৰী হিচাপে বিজেপিৰ মুখপাত্ৰ সম্বিত পাত্ৰাক নিযুক্তি দিয়া হৈছে আৰু মেঘালয়ৰ প্ৰভাৰী হিচাপে শ্ৰী সুবা এওক নিযুক্তি প্ৰদান কৰা হৈছে আৰু নাগালেণ্ডৰ প্ৰভাৰী হিচাপে ননীৰ কোহলীক দায়িত্ব অৰ্পণ কৰা হৈছে আৰু সেইদৰে ত্ৰিপুৰাৰ প্ৰভাৰী হিচাপে বিনোদ সোনকাৰক দায়িত্বভাৰ অৰ্পণ কৰা হৈছে। আৰু বিহাৰৰ বিধানসভা নিৰ্বাচনৰ পাছতে আজি কেইবাখনো ৰাজ্যৰ নতুন প্ৰভাৰীৰ নাম ঘোষণা কৰা হৈছে আৰু সেইদৰে অসমৰ নতুন প্ৰভাৰীৰ দায়িত্ব অৰ্পণ কৰা হৈছে বৈজয়ন্ত পাণ্ডাক। আৰু সেইদৰে দিলীপ শইকীয়া অৰুণাচল আৰু ঝাৰখণ্ডৰ প্ৰভাৰী দায়িত্ব অৰ্পণ কৰা হৈছে আৰু পশ্চিমবংগৰ প্ৰভাৰী দায়িত্ব অৰ্পণ কৰা হ'ল কৈলাশ বিজয় বৰ্গীয়াক। আৰু ইয়াৰ পূৰ্বেও কৈলাশ বিজয় বৰ্গীয়া পশ্চিমবংগৰ প্ৰভাৰী হিচাপে নিযুক্তি প্ৰদান কৰা হৈছিল আৰু মণিপুৰৰ প্ৰভাৰী হিচাপে এবাৰ নিযুক্তি দিয়া হৈছে বিজেপিৰ মুখপাত্ৰ সম্বিত পাত্ৰ আৰু মেঘালয়ৰ প্ৰভাৰী হিচাপেও নিযুক্তি দিয়া হৈছে শ্ৰী সুবায়ু আৰু নাগালেণ্ডৰ প্ৰভাৰী হিচাপে নিযুক্তি প্ৰদান কৰা হৈছে নলিন কোহলীক আৰু ত্ৰিপুৰাৰ প্ৰভাৰী হিচাপে বিনোদ সোনকাৰক দায়িত্বভাৰ অৰ্পণ কৰা হৈছে। এইদৰে বিহাৰৰ বিধানসভা নিৰ্বাচনৰ পাছতে আজি দেশৰ কেইবাখনো ৰাজ্যৰ নতুন প্ৰভাৰীৰ নাম ঘোষণা কৰা হ'ল আৰু অসমৰ নতুন প্ৰভাৰী হিচাপে নিযুক্তি দিয়া হ'ল বৈজয়ন্ত পাণ্ডাক।